নমস্কাৰ বন্ধুবান্ধৱীসকল, স্বাগতম জনালোঁ আপোনালোকক আমাৰ চেনেল হেপী ফেমিলি সুজাতা হৃদয়লৈ, মই সুজাতা আন এটি ভিডিঅ'লৈ। আজি ভিডিঅ'টি হৈছে ৰেচিপি ভিডিঅ'। আজি আপোনালোকৰ মাজলৈ বুলি লৈ আনিছোঁ কচু দি বনোৱা মিছা মাছৰ এখন সুন্দৰ তৰকাৰী। মই ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ, যিহেতু সকলো বস্তু আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ, এইটোনো কিয় শ্বেয়াৰ নকৰিম, নহয় জানো? ভিডিঅ'টি সম্পূৰ্ণ শেষৰলৈকে চাব বুলি মই আশা ৰাখিলোঁ। আৰু ভিডিঅ'টি চাই ভাল পালে লাইক এটা কৰি দিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। বলক, পলম নকৰি আমি ভিডিঅ'টি মাজলৈ আগবাঢ়োঁ। মিছা মাছৰ তৰকাৰী কচু দি। আপোনালোকে চাগে দেখিবলৈ পাইছে কেনেকুৱা হৈছে, দেখিবলৈ যিমান ধুনীয়া হৈছে, খাবলৈ তাতোকৈ বহুগুণেই ভাল হৈছিল। আপোনালোকে এনেদৰে কোনোবাই বনাই খাই পাইছেনে কচু দি মিছা মাছৰ তৰকাৰী? যদিহে খাই পাইছে তেনেহ'লে কমেণ্ট বক্সত আহি জনাবচোন খাই কেনেকুৱা পায়। আৰু যদিহে খাই পোৱা নাই তেনেহ'লে এবাৰ নিশ্চয় বনাই খাই চাব বুলি মই আশা ৰাখিলোঁ। আৰু ভিডিঅ'টি সম্পূৰ্ণ শেষৰলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আপোনালোকক। আৰু কচু দি আপোনালোকে কিদৰে বনাই খাই পায় সেইটো আমাক কমেণ্ট বক্সত জনাবচোন, কিদৰে কেনেদৰে বনায়। আৰু আজি ভিডিঅ'টি চাই কেনেকুৱা পালে সেইটো জনাবলৈ নাপাহৰিব। ভিডিঅ'টি চাই যদি ভাল পাইছে লাইক এটা কৰি দিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। আৰু যদিহে আপুনি মোৰ চেনেলটোত নতুন তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব, কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবলৈ একেবাৰে নাপাহৰিব। পুনৰ এটি নতুন ভিডিঅ' লৈ অনা প্ৰতিশ্ৰুতিৰে মই সুজাতাই আজি ইমানতে বিদায় মাগিলোঁ। ধন্যবাদ।